সংসদত আক্রমণৰ ঘটনা এটা নতুন নতুন মোড় লৈছে অনুসন্ধান চলি আছে ঠায়ে ঠায়ে অনুসন্ধান চলিছে ললিত কুমার ঝা যাক মাস্টারজি বুলি কোৱা হয় তেওঁ এগৰাকী যেটো শিক্ষক আছে গতিকে এই ললিত কুমার ঝাৰ প্ল্যানিং কি আছে পৰিকল্পনা কি আছে বা জি ধৰণে তাত পৰিকল্পনা কৰা হৈছিল আত্মজাহৰ পৰিকল্পনা কৰা হৈছিল এই গুটেবোৰ কথা ইতিমধ্যে পোহৰলে লাহে লাহে আহি আছে কিন্তু তাৰ মাজত এখন ডায়েৰি উদ্ধাৰ হৈছে আৰু এই ডায়েৰিখন হৈছে সাগৰ শর্মা হয় এইগৰাকী সাগৰ শর্মা যিগৰাকী সাগৰ শর্মা ই ৰিক্সা চালক আছিল লক্ষ্ণৌৰ আছিল আৰু তেওঁ যে হঠাতে আহি এনেধৰণে সংসদত আক্ৰমণ কৰিব পাৰে বা তেওঁ যে আক্ৰমণৰ দৰে এটা কাণ্ড সংঘটিত কৰিব পাৰে সেই কথা পৰিয়ালৰ লোকে আজিও বিশ্বাস কৰিব পৰা নাই এটা দৰিদ্ৰ পৰিয়ালৰ পৰা অহা এগৰাকী যুৱক তেওঁ কেনেকৈ ছ'চিয়েল মিডিয়া যোগে লগ পাইছিল এই ভগৎ সিং ফেন ক্লাবৰ বাকী সদস্যসকলক কিন্তু তাৰ পূৰ্বে প্ৰথম অৱস্থাত এনেকুৱা ধৰণৰ এটা কথা হৈছিলে যে সাগৰ শৰ্মা বা অসমীয়াত যদি কওঁ এতিয়া সাগৰ শৰ্মা এই সাগৰ শৰ্মাক প্ৰথমতে কোৱা হৈছিলে হয়তো তেওঁক উচতনি দিব পাৰে কাৰণ তেওঁ দিন হাজিৰা কৰি খাই থকা এগৰাকী যুৱক তেওঁ এগৰাকী শিক্ষিত যুৱক গতিকে তেওঁ কোনোবাই উচতনি দিছিল নেকি যে তুমি কাম পোৱা নাই বা কাম কৰা নাই তুমি নিবনুৱা সমস্যাৰে জৰ্জৰিত গতিকে আমি এনেধৰণে একগোট হৈ আমি শাসকৰ বিৰুদ্ধে আমি মাত মাতো আহা এনেকুৱা ধৰণৰ উচতনি এটা দিব পাৰে নেকি কিন্তু এতিয়া এইগৰাকী যুৱকৰ এখন ডায়েৰী উদ্ধাৰ হৈছে আৰু এই ডায়েৰীখন 2015 চনৰ পৰাই এগৰাকী যুৱকে লিখি আহিছিল সাগৰে সেই ডায়েৰীখন লিখি আহিছিল 2015 চনৰ পৰা আৰু অতিকৈ তাৎপৰ্যপূৰ্ণ কথাটো হৈছে এই ডায়েৰীখনৰ প্ৰথম পৃষ্ঠাতে ভগৎ সিঙৰ কথা লিখা আছে ভগৎ সিঙৰ আদৰ্শেৰে অনুপ্ৰাণিত এগৰাকী সাগৰ সাগৰক প্ৰথম অৱস্থাত বুজনি দিয়া বা উচতনি দিয়াটো বহু পাছৰ অধ্যায় প্ৰথম কথাটোৱে হৈছে সাগৰৰ যিখন ডায়েৰী পোৱা গৈছে সেই ডায়েৰীখনত তেওঁ বহু বিখ্যাত লোকৰ তেওঁ কিতাপ পঢ়াৰ কথা উল্লেখ আছে তাৰ পংক্তি তাত লিখি লিখি থৈছে ভগৎ সিং সন্দৰ্ভত বহুত সুন্দৰ সুন্দৰ কথা তাত তেওঁ লিখিছে ইনকলাব জিন্দাবাদ তেওঁ লিখে প্ৰতিটো পেজত তেওঁ লিখে লগতে তেওঁ উল্লেখ কৰিছে যে বৰ্তমান যিটো শাসন ব্যৱস্থা সেই শাসন ব্যৱস্থাৰ প্ৰতি তেওঁ ক্ষুব্ধ গতিকে তেওঁ কিবা এটা কৰিব লাগে তেওঁ যুঁজ দিব লাগে তেওঁ আন্দোলন কৰিব লাগে তেওঁ সমাজৰ বিপৰীতে গৈ হ'লেও তেওঁ নিজৰ যিখিনি স্থিতি সেইখিনি তেওঁ তাত সবল ৰূপত স্থাপন কৰিব লাগে এই কথাবোৰ সাগৰ শৰ্মাই নিজৰ ডায়েৰীত লিখি গৈছে সাগৰ শৰ্মাই ডায়েৰীত যিবোৰ কথা লিখিছে সেই কথাবোৰ বিদ্ৰোহী কথা তেওঁ ভাষা বিদ্ৰোহী ভাষা গতিকে তেওঁ তাৰ পিছতে তেওঁ লাহে লাহে যেতিয়া সামাজিক মাধ্যম যোগে এই ভগৎ সিং ফেন ক্লাবৰ সদস্য হৈ পৰিল পৰৱৰ্তী সময়তে যিহেতু আমি এটা কথা আপোনালোকে মন কৰিছোঁ আমি আৰম্ভণিতে এটা কথা কৈছিলোঁ যে আৰ্বান নক্সা আৰ্বান নক্সালৰ প্ৰসংগ এইবাবেই উত্থাপন হৈছিলে যে প্ৰকৃত পৰিচয় সমাজৰ পৰা আঁতৰাই লিখি লুকুৱাই ৰাখি ভিতৰি নক্সালপন্থী বা বামপন্থী যিখিনি চিন্তাধাৰাৰ মাজেৰে যিসকল লোকে আগুৱাই যায় সেইসকল লোককে ঠিক তেনেধৰণে আৰ্বান নক্সাল বুলি কোৱা হয় গতিকে তাৰ মাজত এই গোটেইকেইজন যুৱকৰ যদি আপুনি তেওঁলোকৰ যদি চৰিত্ৰ বিন্যাস কৰা হয় বা ভালকৈ যদি চোৱা হয় তেতিয়া কিন্তু প্ৰত্যেকগৰাকীয়ে ক'ৰবাত নহয় ক'ৰবাত তেওঁলোক হতাশগ্ৰস্ত হয় কিন্তু সেই হতাশগ্ৰস্ততাৰ উপৰিও কিন্তু তেওঁলোকৰ অন্য ধৰণৰ কিছু চিন্তা চৰ্চা আছে তেওঁলোকে বিচাৰিছে এখন বেলেগ ধৰণৰ দেশ বিচাৰিছে তেওঁলোকে গতিকে তাত তেওঁলোকৰ ধৰণৰ এখন দেশ বিচাৰিছে তেওঁলোকে হয় প্ৰত্যেকগৰাকীয়ে নিবনুৱা সমস্যাৰে জৰ্জৰিত তেওঁলোকে যিটো কাম বিচাৰিছে বাৰে বাৰে তেওঁলোক আচলতে সফল হ'ব পৰা নাই তেওঁলোক অসফল হৈছে বাৰে বাৰে হোৱা অসফলৰ বাবে তেওঁলোক এটা সময়ত গৈ তেওঁলোক হাৰি গৈছে তেওঁলোক মানসিকভাৱে তেওঁলোকে হতাশ হৈ পৰিছে তেওঁলোকে মানসিক যুঁজ এখন খেলি আছে আৰু তাৰপিছতে তেওঁলোকে যেতিয়া তেওঁলোকৰ একেধৰণৰ কেইগৰাকীমান লোকক বা বন্ধুক তেওঁলোকে লগ পাইছে আৰু লগ পোৱাৰ পিছতে তেওঁলোকৰ ভিতৰৰ যি ধৰণৰ তেওঁলোকৰ চিন্তাধাৰাবোৰ আছিলে সেই চিন্তাধাৰাবোৰৰ ক'ৰবাত নহয় ক'ৰবাত ইয়াত সাৰ পানী যোগালে আৰু সাৰ পানী যোগালে কোনে মাষ্টাৰ মাইণ্ড ললিত কুমাৰ ঝাই ললিত কুমাৰ ঝাই এনেকুৱা যুৱককে বিচাৰি আছিলে যিসকলে কিছু তেনেকুৱা ধৰণৰ চিন্তা কৰে সেই চিন্তাৰ ধাৰাৰে তেওঁলোক আগবাঢ়ি যায় তেওঁলোকক সহজভাৱে আচলতে তেওঁ বুজাব পাৰিব সহজভাৱে এই এনেকুৱা ধৰণৰ কিছু কামৰ বাবে তেওঁ নিয়োগ কৰিব পাৰিব গতিকে তেওঁ তেনেকুৱা ধৰণৰ যুৱক বিচাৰি আছিল আৰু তেওঁ হাততে পাইছিল মনোৰঞ্জন দি সাগৰ শৰ্মা হওক নীলম হওক বা অমল হওক প্ৰত্যেক কেইগৰাকীৰ ঘৰত এতিয়া পৰিয়ালৰ লোকে সঁচাকৈ একোৱেই নাজানে
তেওঁলোকে কৈছে যে মোৰ লৰা পঢ়া শুনাত ভাল পঢ়া শুনা কৰে মোৰ ছোৱালী তেওঁ যেটো সংস্থাপন বিচাৰি পোৱা নাছিলে বাৰম্বাৰ তেওঁ হতা হৈ পৰিছিলে আৰু সেইবাবে হয়তো এই পন্থা বাছি লৈছে কিন্তু যিয়ে নহওক এওঁলোকৰ যি পন্থা বাছি লৈছিল তেওঁলোকে দৃষ্টি আকৰ্ষণ কৰিবলৈ যি ধৰণৰ পন্থা বাছি লৈছিল কাৰণ এটা কথা তেওঁলোকে এটা জেল অৰ্ডাৰ কৰিছিল যিটো তেওঁলোকে পেমেণ্ট কৰিব নোৱাৰাৰ বাবে সেই জেলটো তেওঁলোকে নাপালে সেই জেলটো কি আছিলে সেই জেলটো এনেকুৱা ধৰণৰ যে তেওঁলোকে সংসদৰ বাহিৰত তেওঁলোকে অন্য ধৰণে এক আচলতে তেওঁলোকে পৰিকল্পনা কৰিছিল আত্মজাহৰ পৰিকল্পনা কৰিছিল য'ত সেই জেলটো যদি তেওঁলোকে শৰীৰত লগাই লয় তেতিয়াহ'লে তেওঁলোকৰ মৃত্যু নহয় তেওঁলোকে একো আঘাতো নাপায় কিন্তু সেইটো নাপালে বাবে তেওঁলোকে অন্য ধৰণে পৰিকল্পনা কৰিলে তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিলে আৰু স্মক কেন তেওঁলোকে ভিতৰলৈ লৈ গ'ল এতিয়া কথাটো হৈছে তেওঁলোকৰ যিটো পৰিকল্পনা আছিলে বহুত দীঘদিনীয়া এটা পৰিকল্পনা আছিলে তেওঁলোকে ভিতৰত দিয়ে এখন যুঁজ তেওঁলোকে যিহেতু আৰম্ভ কৰিছিলে এই যুঁজ বহু পুৰণি যুঁজ 2015ৰ পৰা যিখন ডায়েৰী তেওঁ লিখিছে য'ত তেওঁ ভগৎ সিঙৰ আমি কৈছোঁ মই আৰম্ভণিতে কৈছোঁ যে ভগৎ সিঙৰ আদৰ্শেৰে অনুপ্ৰাণিত তেওঁ কিন্তু কথা হৈছে যে তাৰে সুযোগ গ্ৰহণ কৰিলে এই মাষ্টাৰজীয়ে আৰু এই কথাবোৰে তেওঁক এটা সঠিক দিশ য'ত নেকি কাৰণ কম বয়সীয়াইসকল যুৱক এটা সঠিক পথ দেখুৱাই দিয়াৰ সলনি তেওঁলোকক কিন্তু তেওঁলোকৰ কথাবোৰ যিবোৰ তেওঁলোকৰ চিন্তাধাৰা আছে তাৰে এটা অন্য ধৰণে তেওঁলোকক হয়তো বুজোৱা হ'ল আৰু যাৰ পৰিপ্ৰেক্ষিতত সেইদিনাখন সংসদত আক্ৰমণ হ'ল কিন্তু এয়া হৈছে প্ৰাথমিক পৰ্যায়ৰ কথাহে তেওঁলোকৰ মনোজগতত আৰু কি কি চলি আছে তেওঁলোকৰ পৰিকল্পনা কি আছিল তেওঁলোকৰ সৈতে কোনোবা আছে নেকি নে ললিতজী ললিত অৰ্থাৎ মাষ্টাৰজীয়ে তেওঁলোকৰ মাষ্টাৰ মাইণ্ড নে আৰু কোনোবা আছে আৰু কোনোবাই নিৰ্দেশ দিয়ে নেকি আৰু কোনোবাই কাৰোবাৰ নিৰ্দেশত চলে নেকি কেনেধৰণে প্লেনিং কৰিছিলে সাধাৰণ যুৱকে ইমান ডাঙৰ এটা পৰিকল্পনা কৰিব পাৰেনে ক'ৰ পৰা কেনেকৈ কি অৰ্ডাৰ কৰিব ক'ত কেনেকৈ বাহিৰত কি কৰিব ভিতৰত কি কৰিব ৰে কি কৰাৰ পৰা আৰম্ভ কৰি ইমানখিনি তেওঁলোকে পৰিকল্পনা কেনেকৈ কৰিব পাৰিলে বৈঠকৰ উপৰি বৈঠক অৰ্থাৎ তেওঁলোকে লগ পাইছিল কেইবাদিনো গতিকে তেওঁলোকে ইমান পৰিকল্পনা কৰিলে এই হতাশগ্ৰস্ততাই মূল কাৰণ নে অন্য কিবা কাৰণ আছে নে সঁচাকৈ তেওঁলোকে হতাশ হৈ পৰিছে নিবনুৱা সমস্যা হৈছে যুঁজি বিষয়টো অতি গম্ভীৰ বিষয় কিন্তু সাগৰ শৰ্মাৰ বা সাগৰ শৰ্মাৰ ডায়েৰী আৰু বহু কথা আহিছে